So guys, namaskar and welcome back to our channel Bcassam. আজি আপোনালোকক আকৌ এবাৰ আমাৰ এই Bcassam চেনেলটোলৈ পুনৰবাৰভাৱে স্বাগতম জনাইছো। তো গাইস, আজি আমি বনাম ওয়াটাৰ হিটাৰ হয়, অৰ্থাৎ আমি যেটো পানী গৰম কৰিবলৈ ব্যৱহাৰ কৰো হিটাৰ, সেইটোক আমি ওয়াটাৰ হিটাৰ বুলি কওঁ। তো গাইস, আমি আজি ঘৰতে বনাম অতি কম সঁজুলিৰে। আৰু এতিয়া লাহে লাহে ঠাণ্ডা দিন আহি আছে আৰু আপোনালোকে জানে এতিয়া অসমৰ জলবায়ুৰ পৰিৱেশ বৰ্তমান বৰষুণ দি আছে, অলপ ঠাণ্ডা লাগি কিছুমানে গা ধুবলৈ এলাহ লাগে। তো গাইস, এই হিটাৰে আপোনালোকে বিভিন্ন ধৰণৰ কাম কৰিব পাৰিব। তেনেহ'লে আমি হিটাৰটো বনোৱা কাৰ্য আৰম্ভ কৰোঁ আৰু লগে লগে আপোনালোকক পানী গৰম হয় নে নহয় সেইটো পৰীক্ষা কৰি দেখাম। তেনেহ'লে গাইস, বলক আমি আজি এই ভিডিঅ'টো আৰম্ভ কৰোঁ। তো গাইস, আমি সকলোবোৰ বস্তু লৈ লৈছোঁ। আমাৰ বেছি বস্তু প্ৰয়োজন নাই, আমাক কেৱল এডাল এলুমিনিয়ামৰ তাঁৰ, আমি দেখিছে এলুমিনিয়ামৰ তাঁৰ এডাল লৈ লৈছোঁ আৰু লগতে দুখন বিলেট লৈ লৈছোঁ। এনেকুৱা ধৰণৰ দুখন বিলেট লৈ লৈছোঁ, কিন্তু আপোনালোকে বিলেটখন ইউজ কৰোঁতে অলপমান সাৱধানতা অৱলম্বন কৰিব, কাৰণ বিলেটখন বিলেটবোৰ বহুত তীক্ষ্ণ হয়। তো গাইস, আমি বিলেটখন এনেকৈ উলিয়াই ল'ম, দুয়োখন বিলেট ধুনীয়াকৈ সতৰ্কভাৱে উলিয়াই ল'ম বিলেট দুয়োখন। তাৰপাছত আমি এই বিলেট দুয়োখনত এই যিডাল এলুমিনিয়ামৰ তাঁৰ আছিল, এই তাঁৰডাল আমি ধুনীয়াকৈ বিলেটৰ এইটো মূৰত লগাই দিম। নিশ্চয় দেখা পাইছে, এইটো মূৰত ধুনীয়াকৈ আমি এই বিলেটখনত এই তাঁৰডাল লগাই দিম। তো গাইস, সেইটো মূৰতো আমি বিলেটখন তেনেদৰে লগাই দিম, চেম টু চেম। আপোনালোকে চাই থাকক, আপোনালোকে ঘৰত কৰিব পাৰিব, কিন্তু বহুত সহজ আৰু এইটো অলপমান সাৱধানতা ৰাখিব। তো এনেকুৱা হোৱাৰ পিছত আমি এডাল লাঠি ল'ম বা শালি ল'ম এডাল। আমি বাঁহৰ শালি ব্যৱহাৰ কৰিছোঁ, আপোনালোকে যিকোনো ব্যৱহাৰ কৰিব পাৰে, কাঠৰ হওক। কিন্তু আপোনালোকে এটা কথা ধ্যানত ৰাখিব যে এই শালিডাল যাতে কেঁচা নহয়, অৰ্থাৎ কেঁচা জাতীয় যাতে গছৰ যিকোনো কেঁচা ঠাল ঠেঙুলি নহয়, হ'লে শুকান হ'ব লাগিব, তেতিয়াহে শ্বৰ্ট চাৰ্কিট হোৱাৰ সম্ভাৱনাটো কম থাকে। তো গাইস, আমি তাৰপিছত ইয়াৰ যিটো অন্য মূৰ আছিল, অন্য মূৰৰ ফালে আমি প্লাগ এটা এনেদৰে লগাই লৈছোঁ, যাতে ছুইচ বৰ্ডত দিওঁতে যাতে অসুবিধা নহয়। আৰু গাইস, এইখিনি হোৱাৰ পিছত আমি এইটোক এনেদৰে প্লাগৰ ওচৰলৈ লৈ আহিছোঁ, যিখন আমাৰ ছুইচ বৰ্ড আছে। ছুইচ বৰ্ডৰ ওচৰলৈ আমি প্লাগটো এনেদৰে ধুনীয়াকৈ সুমুৱাই দিম। কিন্তু এতিয়া আমি এই ছুইচটো অন কৰি নিদিওঁ। কিয় নিদিওঁ এইটো কাৰণটো আপোনালোকক কওঁ, বলক বাহিৰলৈ ওলাই যাওঁ। কাৰণটো কি, এয়া দেখিছে, কাৰণটো হ'ল কি যে যেতিয়া আমি বাল্টিঙৰ ভিতৰত এই তাঁৰডাল সোমাই দিম, পানী থকা তাঁৰডাল সোমাই দিম, তেতিয়া সেই পিনৰ পৰা যদি ছুইচটো অন থাকে, তেতিয়া ইয়াত শ্বৰ্ট চাৰ্কিট হোৱাৰ সম্ভাৱনা বহুতখিনি বেছি থাকে। তো গাইস, তাত ছুইচটো দিয়াৰ আগতেই তাঁৰডাল আমি পানীত ডুবাই ল'ম। তাৰপিছতে সেই পিনৰ পৰা গৈ আমি লাইটৰ অৰ্থাৎ এই বৰ্ডখনৰ ছুইচটো দিম, তেতিয়াহে ইয়াৰ মাজেৰে সম্পূৰ্ণ চিকিউৰভাৱে বিদ্যুৎখিনি পাৰ হ'ব। তো গাইস, এতিয়া এইখিনি হ'ল। তাৰপিছত আমি এইবাৰ আকৌ বৰ্ডখনলৈ আহিছোঁ। এতিয়া আমি ছুইচটো অন কৰি দিছোঁ, আপোনালোকে দেখা পাইছে। এতিয়া আমি বৰ্ডখনৰ ছুইচটো ভালদৰে অন কৰি দিছোঁ, তাৰপিছতহে তাৰলৈ বিদ্যুৎখিনি এতিয়া বৰ্তমান পাৰ হৈ আছে, আপোনালোকে নিশ্চয় তাত দেখিব। আৰু গাইস, আপোনালোকৰ সময় সাপেক্ষে কিমান মিনিট আমি ৰখিম, গোটেইখিনি সময়টো আমি দেখুৱাব নোৱাৰোঁ। তো গাইস, অলপ দেৰি পিছত আপোনালোকে দেখুৱাই যাম পৰ্যায়ক্ৰমে কিমান গৰম হয়। আৰু গাইস, এতিয়া প্ৰায় 2 মিনিট 55 ছেকেণ্ডমান পিছত এয়া চাওক, এয়া অৱস্থা চাওক, ইয়াৰ ভিতৰৰ পৰা যিটো ইলেক্ট্ৰন, যিটো বিদ্যুৎ আছে, বিদ্যুৎখিনি পাৰ হ'বলৈ ধৰিছে। বিদ্যুৎখিনি পাৰ হৈ ইয়াৰ পৰা বুৰবুৰণিৰ সৃষ্টি হ'বলৈ ধৰিছে। তো গাইস, দেখিছে, ইয়াৰ পৰা বুৰবুৰণিৰ সৃষ্টি হ'বলৈ ধৰিছে। আৰু গাইস, ইয়াৰ পিছত আমি পৰ্যায়ক্ৰমে এতিয়া প্ৰায় 2 মিনিট 55 ছেকেণ্ড, আমি সঠিকভাৱে ধৰিব নোৱাৰোঁ, প্ৰায় 2 মিনিট 55 ছেকেণ্ড বা 3 মিনিটমান পিছত এনেকুৱা অৱস্থা হৈছিল। আৰু গাইস, এতিয়া আপোনালোকে চাই থাকক, পৰ্যায়ক্ৰমে আপোনালোকক সময়খিনি পাৰ যিমানে হৈ থাকিব, সিমানেই গৰম আৰু তাৰ বুৰবুৰণি বা যি বিক্ৰিয়া ঘটে সেইখিনি আপোনালোকক দেখুৱাই যাম। আৰু গাইস, এতিয়া প্ৰায় 9 মিনিটমান আমি অপেক্ষা কৰিলোঁ। ষ্টাৰ্টিঙৰ পৰা প্ৰায় 9 মিনিটমান অপেক্ষা কৰাৰ পিছত আপোনাৰ সন্মুখত এয়া অৱস্থা এই হিটাৰটোৰ। তো গাইস, দেখিছে, এই হিটাৰটোৰ প্ৰায় 9 মিনিটমান অপেক্ষা কৰাৰ পিছত ইয়াৰ ভিতৰৰ পৰা
মানে বহুত বেছিভাৱে ইয়াৰ ভিতৰৰ পৰা বুৰবৰণি ওলাবলৈ ধৰিছে। তো গাইজ এইটোৱে প্ৰমাণ কৰে যে পানীখিনিৰ মাজলৈ বিদ্যুৎ প্ৰবাহিত হৈছে আৰু পানীখিনি গৰম হ'বলৈ ধৰিছে। তো গাইজ এই হিটাৰটো বনোৱাটো বহুত চিম্পুল, আপোনালোকে ঘৰত বনাব পাৰিব আৰু মানে একেবাৰে চিম্পুল কি ক'ম আৰু মানে বহুত চিম্পুল। তো গাইজ চাই থাকক আৰু কিছু দেৰিলৈকে কি পৰিৱৰ্তন হয় ইয়াত। আৰু গাইজ এতিয়া প্ৰায় 20 মিনিটমান পিছত আপোনালোকৰ সন্মুখত এই হিটাৰটো প্ৰায় 20 মিনিটমান আমি অপেক্ষা কৰিলোঁ। এতিয়াতো মোৰ দ্বাৰা মানে সহ্য নোহোৱা হৈছে, মানে প্ৰায় 20 মিনিটমান অপেক্ষা কৰাৰ পিছত আমি এইখিনি পৰিস্থিতি পাইছোঁ। আমাৰ পানীখিনি গৰম হৈ আছে, পানীখিনি বৰ্তমান গৰম হৈছে আৰু এতিয়া প্ৰায় 25 বা 30 মিনিট বুলি ধৰিলেও কোনো সেই নহয়, প্ৰায় 27-28 মিনিটমান পিছত আমাৰ এই অৱস্থা। আপোনালোকক পানীখিনি এনেতো দেখাতো নৰ্মেল হৈ আছে, কিন্তু ইয়াৰ ভিতৰত কিন্তু বহুতখিনি পানী গৰম হৈছে। তো গাইজ আমি এইখিনি পানীকে মানে বাহিৰলৈ উলিয়াই আনি দেখুৱাম। প্ৰথমতে আমি চুইচটো বন্ধ কৰি ল'ব লাগিব। তো গাইজ আমি প্ৰথমতে চুইচটো বন্ধ কৰি ল'লোঁ। তো গাইজ আমি এইডাল বাহিৰলৈ উলিয়াই আনিছোঁ। আমাৰ এই পাত্ৰটো আছিল, এই যিহেতু বাল্টিং আছে, বাল্টিঙৰ পানীখিনি বৰ্তমান গৰম হৈছে। আপোনালোকে নিশ্চয় গমটো নাপাব, কিন্তু মই নিশ্চয় লাৰি চাম অলপ পিছত। আৰু এয়া গাইজ আপোনালোকে ইয়াৰ গৰম হ'ল নে নহ'ল ইয়াতে প্ৰমাণ পাব। এয়া চাওক, বিলেটকেইখন আমাৰ একেবাৰে নতুন আছিল আৰু বিলেটকেইখন এতিয়া অলপ কাষে ৰঙা পৰিবলৈ ধৰিছে। তো গাইজ ইয়াৰে মানে এইটোৱে অৰ্থ হ'ল যে এই দুখন বিলেট গৰম হৈছিল, গৰম হোৱাৰ কাৰণে এনেকুৱা অৱস্থা হৈছিল। আপোনালোকে জানে লোহা গৰম হ'লে কি হয়। তো গাইজ এইখিনিও এনেকুৱা হৈছিল আৰু ইয়াৰে যিখিনি পানী আছে পানীখিনিও মানে গৰম হৈছে, মই মিছা নকওঁ। এয়া আপোনালোকৰ পানীখিনি গৰম হৈছে, মানে কি ক'ম আৰু। এনে আপুনি এটি তেতলা বা এটি কেটলাত বা এটি চৰুত যদি গৰম কৰে, প্ৰায় 15 মিনিটমান গেছত গৰম কৰিলে যিমান উত্তপ্ত হ'ব, তেনেকুৱা উত্তপ্ত আমাৰ প্ৰায় 27-28 মিনিটত হৈছে এই হিটাৰডালৰ পৰা। তো গাইজ আপোনালোকে অনুভৱ কৰিব পাৰিবই চাগে কেনেকুৱা কামত আহিব। আপোনালোকে নিশ্চয় এইটো কৰি চাব, বহুত কামত অহা বস্তু এইটো। তো গাইজ বলক আৰু কি আপোনালোকে কৰি চাব। দেখিলে আৰু ভিডিঅ'টো চাই নিশ্চয় ভাল পালে, আৰু এইটো আপোনালোকৰ বহুত কামত অহা বস্তু। এইটো আপোনালোকৰ মানে বহুতখিনি কামত আহিব ঠাণ্ডা দিনকেইটা, আৰু এইকেইটা দিন কাৰণ অসমৰ জলবায়ু বৰ্তমান ঠাণ্ডা হৈ গৈছে আৰু বৰ্তমান মানে বৰষুণৰ পৰিৱেশ। তো গাইজ ভিডিঅ'টো নিশ্চয় ভাল লাগিছে যদি প্লিজ লাইক কৰি দিব, আৰু প্লিজ আপোনালোকক কৈছোঁ চেনেলটোত ছাবস্ক্ৰাইব কৰি দিয়ক, কাৰণ অতি শীঘ্ৰে আমাৰ 1000 ছাবস্ক্ৰাইবাৰ হ'বলৈ গৈ আছে। তো গাইজ 1000 পিছত আমি আৰু আগবাঢ়ি যাবলৈ চেষ্টা কৰিম আপোনালোকৰ কাৰণে। তো গাইজ আজিলৈ ইমানখিনি, আহিম আকৌ এটি নতুন ভিডিঅ'ৰ পৰা আজিলৈ ইয়াতে থৈ জয় আই, জয় অসম।